পলিথিন মুক্ত অসম গঢ়াৰ উদ্দেশ্যে মঙ্গললৈ পৌৰসভাই এতিয়া ব্যৱস্থা গ্ৰহণ কৰিছে যেতিয়া পলিথিন বন্ধ কৰিছিল আৰু পলিথিন বন্ধ কৰাৰ পিছতো এতিয়াও পলিথিন হমো ব্যৱহাৰ কৰি আছে সেই কাৰণে আজি মঙ্গললৈ পৌৰসভাৰ হজাতি দল আহি বিভিন্ন দোকানে দোকানে বা যিসমূহ কুৰিয়া আছে কুৰিয়াসমূহত এনেদৰে দেখা গৈছে পৰিৱেশ দেখুৱাব এই পৰিৱেশত যিসমূহ কুৰিয়া আছে কুৰিয়াত এই যে সামগ্ৰী পলিথিনৰ যিসমূহ সামগ্ৰী যিসমূহ ব্যৱহাৰ কৰিব নোৱাৰা পলিথিন আৰু পলিথিনসমূহ ইয়াত লৈ আহে আৰু এনেধৰণে কুৰিয়াত আজি যি মঙ্গলে পৌৰসভাৰ উপসভাপতি আছে উপসভাপতিকে আদি কৰি বিভিন্ন কৰ্মচাৰীসকল আহি এইদৰে মঙ্গলৈ যি বজাৰৰ মাজত সোমাইছিল বজাৰৰ মাজত সোমাই দোকানো চিল কৰা দেখা গৈছে আৰু তাৰোপৰি যে এতিয়া যি কুৰিয়াত যিসমূহ পলিথিন ব্যৱহাৰ কৰিব নোৱাৰা পলিথিনসমূহ এই যে কুৰিয়াত আহে আৰু কুৰিয়াত আহি আজি মঙ্গলে পৌৰসভা সজাতি দল এনেদৰে যি সামগ্ৰীসমূহ জব্দ কৰা দেখা গৈছে কি ক'ব আজি মঙ্গলে পৌৰসভাৰ যিগৰাকী উপসভাপতি আছে তেওঁ এই অভিযানত তেওঁ জড়িত হৈ আছে কি ক'ব আমি আজি মানে নিৰ্দেশনা পাইছোঁ আজিৰ তাৰিখত যিসমূহ এতিয়াও ব্যৱহাৰ অনুপযোগী যিবিলাক চিংগল ইউজ প্লাষ্টিক আছে ব্যৱহাৰ কৰি আছে তাৰ ওপৰত আমি এটা আজি অভিযান চলোৱাৰ কাৰণে নিৰ্দেশনা পাইছিলোঁ আৰু সেই নিৰ্দেশনা মৰ্মে আমি আজি মঙ্গলদৈ পৌৰসভাৰ অখণ্ড আয়ুক্ত 2 নম্বৰ ৱাৰ্ডৰ আব্দুল জলিল আৰু আমাৰ CPO স্বচ্ছ ভাৰত অভিযানৰ তাৰ লগতে মঙ্গলদৈ কৰ্মচাৰীবৃন্দৰ সৈতে আমি আহি পেলাই যিবিলাকে এতিয়াও চিংগল ইউজ প্লাষ্টিক ব্যৱহাৰ কৰি আছে তেওঁলোকৰ অভিযান চলাইছোঁ আৰু এই ধৰণৰ মাল বিভিন্ন ধৰণৰ আমি জব্দ কৰিছোঁ তাৰ লগতে আমি এখন দোকান চিলো কৰিছোঁ কাৰণ তেওঁ ব্যৱহাৰ সম্পূৰ্ণ দোকানখন যিহেতু অনুপযোগী ব্যৱহাৰ অনুপযোগী চিংগল ইউজ প্লাষ্টিকেদি ভৰ্তি কৰি ৰাখিছিল আৰু আগলৈ আমি এই অভিযান চলাই যাম যদি তেওঁলোকে ইয়াতে শান্ত নাথাকে আমি এইসমূহ বিভাগীয় ব্যৱস্থা ল'ব কাৰণে বাধ্য থাকিম আপোনালোকে আগতে নটিচ কৰিছিল তেওঁলোকক নিশ্চয় আমি সকলোকে ইয়াৰ আগতে তেওঁলোকক জৰিমনা দিছিলোঁ তেওঁলোকক আমি কৈছিলোঁ যদি তেওঁলোকে এইবিলাক কৰাৰ পৰা বিৰত থাকক অন্যথা আমি তেওঁলোকৰ দোকান বা বস্তু বাহিনী চিল কৰিম কিমানকেইখন দোকানত আজি চিল কৰা হ'ল বা কিমান সামগ্ৰী জব্দ কৰা হ'ল হয় আমি অলমষ্ট এখন দোকান চিল কৰি থৈ আহিলোঁ আৰু আমি ইয়াতে কেৰিয়াৰ চাৰ্ভিচৰ এটা চিজ কৰিলোঁ ইয়াতে এপ্ৰক্সিমেট আপোনাৰ 650 কেজিমান প্লাষ্টিক আমি হেৰি কৰিছোঁ এপ্ৰক্সিমেট আৰু আমি ভৱিষ্যতে এনেকুৱা ষ্টেপ আগুৱাই লৈ যাম বুলি ভাবি আছোঁ কাৰণ অলৰেডি আমি বহুতবাৰ মাইক এনাউন্সমেণ্ট দিয়া হৈছে নটিচ জাৰি কৰা হৈছে কিন্তু এই ক্ষেত্ৰত কোনো মানে ছিৰিয়াছলি কথাটো লোৱা নাছিলে আৰু আজি আমাৰ অল অভাৰ ইণ্ডিয়াতে চেণ্ট্ৰেল পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ পৰা এইটো মানে অল অভাৰ ইণ্ডিয়াতে এটা হেৰি চলি ৰেলী চলি আছে আৰু সেই ক্ষেত্ৰত আজি আমি ওলাই আহিছোঁ আৰু ভৱিষ্যতে আমি ওলাই যাম চেণ্ট্ৰেল কমিশ্যনাৰ বৰ্ড চেণ্ট্ৰেল কমিশ্যনাৰ চেণ্ট্ৰেল কমিশ্যন বৰ্ডৰ পৰা যি নিৰ্দেশ দিছিল নিৰ্দেশমতে আজি যিহেতু মঙ্গলদৈ পৌৰসভাৰ কৰ্মচাৰীসকলে বা বিষয়ববীয়াসকলে বিভিন্ন ধৰণৰ বিভিন্ন সময়ত নটিচ জাৰি কৰিছিলে নটিচ জাৰি কৰাৰ পিছতো কিন্তু এই ধৰণৰ কোনো পলিথিন বন্ধ কৰাৰ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল আজি সেয়েহে মঙ্গলদৈ পৌৰসভাৰ উপসভাপতিকে ধৰি বিভিন্ন কৰ্মচাৰীসকল আহি এইদৰে যিসমূহ পলিথিন ব্যৱহাৰ কৰিব নোৱাৰা যিসমূহ পলিথিন জব্দ কৰা দেখা গৈছে ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন।